শংকর আৰু শকুন্তলাৰ মাজত সম্পৰ্ক কি? শংকৰ আৰু শকুন্তলাৰ প্ৰতি থকা মাক মিনতিৰ নিস্বাৰ্থ মৰমৰ প্ৰতিদান দিব পাৰিবনে শংকৰ আৰু শকুন্তলাই? বিকি মৌচম আৰু জিষ্ণু তেওঁলোকৰ পৰিকল্পনা কি? মায়াই কেনেকৈ সকলোকে মায়াৰ বান্ধোনত বান্ধি পেলালে? এই সকলোখিনি জানিবৰ কাৰণে আপোনালোকে চাবলৈ অপেক্ষা কৰক অহা 17 মে'লৈ। 17 মে'ৰ পৰা সম্প্ৰচাৰিত হ'ব এখন নতুন চিৰিয়েল শকুন্তলা। সংগ্ৰামী তেওঁ, জীৱনৰ অলেখ ধুমুহায়ো লৰাব নোৱাৰা সততাৰ গৰাকী তেওঁ। নিজৰ সপোনবোৰ এটা এটাকৈ ভাঙি চুৰমাৰ হৈ যোৱাৰ পিছতো পচন্দ ইচ্ছাশক্তি আৰু ধৈৰ্যৰে ধৈৰ্যশীলা তেওঁ, স্বাভিমানী তেওঁ, তেওঁ শকুন্তলা। শকুন্তলা এখন নতুন চিৰিয়েল অহা 17 মে'ৰ পৰা আপোনালোকে ৰং চেনেলত চাবলৈ পাব। সুকন্যা বৰুৱা, হিমাংশু গগৈ, দীপাংকৰ ৰয় আদিয়ে চিৰিয়েলখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে। চিৰিয়েলখন ডাইৰেকশ্যন কৰিছে সুনয়না ফুকন মহন্তই। এটা পলম নকৰি চিৰিয়েলখনৰ শ্বুটিঙৰ কেইটামান দৃশ্য চাই লওঁ আহক। গতিকে তাৰিখটো মনত ৰাখিব নিশ্চয় 17 মে'। 17 মে' নিশা 8 বজাত আৰু পুনৰ সম্প্ৰচাৰ হ'ব 10 বজাত শকুন্তলা আপোনালোকৰ প্ৰিয় চেনেল ৰঙত।